বাজেট ডে' দুহেজাৰ চৌব্বিছ ইতিমধ্যে সদনৰ মজিয়াত বিত্তমন্ত্ৰী অজন্তা নেওগে দুহেজাৰ চৌব্বিছ পঁচিছ বিত্তীয় বৰ্ষৰ বাবে সাধাৰণ বাজেট দাখিল কৰিলে আৰু তাৰ ভিতৰত আমি জনাই আহিছোঁ কি কি মূল বিষয় আজি এই বাজেটত স্থান লাভ কৰিলে মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি প্ৰৱৰ্তন কৰা হৈছে দহ লাখ ছাত্ৰ ছাত্ৰীক দিয়া হ'ব নামভৰ্তিৰ অনুদান স্নাতকোত্তৰ পৰ্যায়লৈ আগবঢ়োৱা হ'ব অনুদান চৰকাৰী শিক্ষানুষ্ঠানত পঢ়া ছাত্ৰীয়ে লাভ কৰিব এই অনুদান বিয়া হ'লে অন্তৰ্ভুক্ত নহ'ব এই আঁচনিত একাদশ শ্ৰেণীত নামভৰ্তি কৰা ছাত্ৰীয়ে পাব দহ হাজাৰ টকা আৰু স্নাতকত নামভৰ্তি কৰা ছাত্ৰীয়ে লাভ কৰিব বাৰ হাজাৰ পাঁচশ টকা স্নাতকোত্তৰত নামভৰ্তি কৰা ছাত্ৰীয়ে লাভ কৰিব পোন্ধৰ হাজাৰ টকা মুখ্যমন্ত্ৰীৰ নিযুক্ত মইনা আঁচনিৰ বাবে দুশ চল্লিছ কোটি টকা ধাৰ্য চৰকাৰী চাকৰিয়াল নথকা পৰিয়ালত নিযুক্তিৰ চেষ্টা চৰকাৰী চাকৰিয়াল নথকা পৰিয়ালৰ প্ৰাৰ্থীলৈ সকাহ চাকৰি নথকা পৰিয়ালৰ প্ৰাৰ্থীয়ে লাভ কৰিব পাঁচ শতাংশ অতিৰিক্ত নম্বৰ তৃতীয় চতুৰ্থ বৰ্গৰ পদত হ'ব এই প্ৰক্ৰিয়া দুহেজাৰ চৌব্বিছৰ জানুৱাৰীলৈ চৌৰান্নব্বৈ হাজাৰ পাঁচশ ছগৰাকীক নিযুক্তি দিয়া হৈছে এই বাজেটক লৈ ইতিমধ্যে শাসক বিৰোধীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া আমি পোনপটীয়াকৈ আগবঢ়াইছোঁ কিন্তু উপাৰ্জনৰ কোনো বাস্তৱসন্মত লক্ষ্য সৃষ্টি কৰিব পৰা নাই কেৱল ঋণৰ যোগেদি এক অদ্ভুত যুক্তিৰে আজি খৰচ বঢ়াই গৈছে গতিকে এই কথা বতৰাবিলাক ভৱিষ্যতৰ কাৰণে বৰ হতাশজনক বুলি অৰ্থনীতিবিদসকলে ক'ব বিচাৰে খৰচ বা ব্যয় বিশদ কিন্তু উপাৰ্জনৰ পথ লক্ষ্যহীন খৰচ বা ব্যয় বৃহৎ কিন্তু উপাৰ্জনৰ পথ লক্ষ্যহীন সপোন আৰু বাস্তৱৰ মাজত হিমালয় সদৃশ ব্যৱধান চৰকাৰ কনফিউজ লক্ষ্য স্থিৰ কৰিব পৰা নাই এবাৰ কয় যে ধাৰ ল'লে অমংগল আৰু পিছতকৈ যে ধাৰ ল'ব লাগে সেয়েহে আমি ক'বলৈ বাধ্য হৈছোঁ যে চৰকাৰে এক অস্থিৰ অৰ্থনীতি ক্ষেত্ৰত আগবাঢ়িছে য'ত আপোনালোকে দেখিব যে টেক্স বঢ়োৱা নাই বুলি কৈছে কিন্তু সাধাৰণভাৱে নামটো ভুল হ'লেও যদি এটা ষ্টুডেণ্টে শুদ্ধ কৰিবলৈ যায় তেতিয়াহ'লে আপোনালোকে চাব যে ৰাজহ আৰু আমাৰ দুৰ্যোগ বিভাগত পঞ্জীয়ন মাচুলৰ যিটো আপোনাৰ যিখন আপোনাৰ আপোনাৰ পইচা দিব লাগে সেই পইচাটো হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনাৰ বাঢ়ি গৈছে কোনোবাৰ যদি ডেট অফ বাৰ্থটো ষ্টুডেণ্টৰ ভুল হৈ আছে সেই পঞ্জীয়ন যদি তেওঁলোকে নামটো শুদ্ধ কৰিব লাগে তেতিয়াহ'লে এই যিখন আপোনাৰ আপোনাৰ পঞ্জীয়ন কৰাৰ ব্যৱস্থা সেইটোতো এশ পাৰ্চেণ্ট আপোনাৰ বঢ়াই দিব বঢ়াই দি গৈছে আজি আপোনালোকে কৈছে যে মদৰ ক্ষেত্ৰত তেওঁলোকৰ কিন্তু আপোনাৰ দেখিছে ৰাজহ বাঢ়ি গৈছে মদৰ ক্ষেত্ৰত যোৱাবাৰতকৈ ৰাজহ বাঢ়ি গৈছে বুলি তেওঁলোকে কৈছে গতিকে এই ক্ষেত্ৰত এই যিখন বাজেট দিলে সকলোৱে ভাবি আছিল যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইবাৰ এখন ৰাইজৰ ফ্ৰেণ্ডলি বন্ধুত্বপূৰ্ণ ৰাইজৰ এখন বাজেট দিব আৰু অৰ্থনীতিবিদসকলে যাতে এটা সঠিক দিশত যাতে চৰকাৰখন গৈ আছে ৰাজ্যখন গৈ আছে তাৰ এটা আভাস পাব আজি দলংবিলাক চলি আছে ফ্লাইঅ'ভাৰ চলি আছে কিন্তু ফ্লাইঅভাৰৰ পইচাবিলাক ক'ৰ পৰা আহিছে সেই কথাবিলাক নকয় ফ্লাইঅ'ভাৰৰ ৰ'দৰ পইচা খৰচ থৈছে ফ্লাইঅভাৰৰ চিমেণ্টৰ পইচা খৰচ হৈছে সেইটো জি ডি পি গ্ৰ'থ দেখাইছে কিন্তু জি ডি পি গ্ৰোথৰ লগত খৰচটো ঠিকে দেখাইছে কিন্তু তেওঁলোকে আহিছে ক'ৰ পৰা ক'ৰ পৰা ধাৰ লৈছে সেই কথাখিনিৰ লক্ষ্যটো তেওঁলোকে দেখুৱাই দেখুওৱা নাই ইউ এন কৃষি ক্ষেত্ৰত আমাৰ আজি উপাৰ্জন কমি গৈছে বুলি কেন্দ্ৰৰ চৰকাৰে সদনত আজি উল্লেখ কৰিছে গতি দেখা গেছে গৈছে গুৱাহাটীখনত আহিলে এক একে বিড়ায় থাকে একদম লাইট জ্বলি থাকে কিন্তু আসলতে গ্রামের উপার্জন মানুহৰ কমি গেছে আজি সেইখে রাইজর উপার্জন কমি গেছে রাইজর পার্সেজিং ক্ষমতা কমি গেছে ক্রয় ক্ষমতা আৰু উদ্বেগজনকভাৱে আর উদ্বেগজনকভাবে আমার আমার ধার বাড়ি গেছে সেই ক্ষেত্রে কিন্তু বাস্তবসন্মত ধার পুরাবর কারণে উপার্জন পৰা আনিব সেই কথাটো এই কংগ্ৰেছ বিধায়ক প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া বাজেটক লৈ সমান্তৰালকৈ প্ৰকাশ কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ আগবঢ়াম অখিল গগৈৰ প্ৰতিক্ৰিয়া নাই দুহেজাৰ ষোল্ল সোতৰ বৰ্ষত বা সোতৰ ওঠৰ বৰ্ষত বিজেপি চৰকাৰে যিবিলাক অষ্টাদশী মুকুতাৰ মালাৰ কথা কৈছিলে তাৰে প্ৰতিধ্বনি কৰাৰ বাহিৰে বেলেগ একোৱেই নাই ইয়াতে এফালেদি বাজেটখনত আপোনালোকে দেখিছে যে বাজেটখনত এফালেদি আমি দেখিলোঁ যে সৰ্বমুঠ বাজেট ব্যয়টো হ'ল এক লাখ তিয়াল্লিছ হাজাৰ আঠশ বিৰান্নব্বৈ কোটি টকা দশমিক ছয় দুই কোটি টকা আৰু ইয়াতে কেপিটেল কেপিটেল ব্যয়টো একেবাৰে কম তেত্ৰিশ হাজাৰ সাতশ আঠান্নব্বৈ দশমিক সাত ছয় কোটি টকা আৰু ৰেভিনিউ যিটো ব্যয় সেইটো হ'ল এক লাখ দহ হাজাৰ একান্নব্বৈ দশমিক আঠ ছয় কোটি টকা খুব ইণ্টাৰেষ্টিংলি এই বাজেটখনত মানে কেৱল আৰু কেৱল কেৱল আৰু কেৱল হিতাধিকাৰীৰ কথা কৈছে তাৰ বাহিৰে এটাও নতুন ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰকৃত অৰ্থত অসমৰ অৰ্থনীতি বদলাই দিব পৰা কোনো ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা কোৱা নাই আমি বাজেট বুলি ক'লে বুজি পাওঁ আমাৰ নিচিনা এখন দুখীয়া ৰাজ্যৰ কাৰণে বাজেট মানে মই পাঁচটা বস্তু বুজি পাওঁ এক নম্বৰ অসমৰ প্ৰত্যেকডৰা পথাৰত বছৰৰ বাৰ মাহে খেতি কৰিব পৰাকৈ কিমান পানী যোগানৰ ব্যৱস্থা কৰা হ'ল এক টোপাল পানী যোগানৰ কাৰণে বছৰত বাৰ মাহে খেতি কৰিবৰ কাৰণে এটাও প্ৰজেক্ট ইয়াতে ব্যৱস্থা কৰা নাই তাৰমানে এখন অদৰকাৰী এখন বাজেট দ্বিতীয়তে মানুহে উৎপাদন কৰা অসমৰ মানুহে উৎপাদন কৰা বস্তুবিলাকৰ বজাৰ দখল কৰা যিকোনো বস্তু কৃষি সামগ্ৰীয়ে হওক বা অন্য সামগ্ৰীয়ে হওক তাৰ বজাৰখন অসমীয়া মানুহৰ হাতলৈ স্থানীয় মানুহৰ হাতলৈ অনাটো হ'ল বাজেটখনৰ দ্বিতীয় লক্ষ্য হোৱা দৰকাৰ কিন্তু ইয়াত ক'তো বজাৰ দখলৰ কাৰণে বা উৎপাদিত সামগ্ৰীৰ প্ৰকৃত দাম দিবৰ কাৰণে কোনো ব্যৱস্থা ইয়াতে এই বাজেটখনত নাই গতিকে দ্বিতীয় কামটোতো এই বাজেটখন ফেইল তৃতীয় কামটো হ'ল যে যদি সঁচাকৈ বাজেটখন ভাল কৰিব লাগে তেতিয়াহ'লে অসমৰ গাঁৱে গাঁৱে অসমৰ অৰ্থনীতি যদি ভাল কৰিব লাগে অসমৰ গাঁৱে গাঁৱে সৰু সৰু উদ্যোগ গঠন কৰিব লাগিব সৰু সৰু উদ্যোগ গঠন কৰি যিমান বেংলৰলৈ ল'ৰা গৈছে কেৰালালৈ ল'ৰা গৈছে সেইবিলাকক ঘূৰাই আনিব লাগিব যিবিলাকে ইণ্ডাষ্ট্ৰীবিলাকত অলপ অলপ কথা শিকিছে তেওঁলোকক অসমত আনি কামত লগাব লাগিব এনেকুৱা ধৰণৰ কোনো কাম নাই যিটো কামৰ জৰিয়তে ইয়াতে তেনেকুৱা ধৰণৰ নতুন এটা ইণ্ডাষ্ট্ৰী খোলাৰ কথা ক'লে ক'তো নাই কেৱল সত্ৰত ধৰ্মীয় প্ৰতিষ্ঠানত টকা দিয়া কেৱল আত্মসহায়ক গোট আৰু হিতাধিকাৰী আঁচনি তৈয়াৰ কৰা এইখন কি বাজেট হওক আমাক অসমখনক আকৌ মধ্যযুগলৈ ঘূৰাই নিবলৈ দিয়া বাজেট নেকি এখন আধুনিক যুগৰ উপযোগী কৰি একবিংশ শতিকাত সকলো ধৰণৰ প্ৰত্যাহ্বান যাতে অসমীয়া মানুহে গ্ৰহণ কৰিব পাৰে অৰ্থনৈতিক প্ৰত্যাহ্বান তাৰ কাৰণে সাজু কৰি তোলা আজি অসমত শিক্ষিত নিবনুৱা আজি একেবাৰে এক্সেঞ্জত মানে নাম লিখি থোৱা নিবনুৱাৰ সংখ্যা ওঠৰ লাখতকৈ বেছি ওঠৰ লাখ পাঁচ হাজাৰ সেই ওঠৰ লাখ পাঁচ হাজাৰৰ কোনজন যুৱকক ইয়াত চাকৰি দিয়াৰ কথা ক'লে বা কোনজন যুৱকক কৰ্ম সংস্থাপনৰ কথা ক'লে আপোনালোকে চাওক নিজে বা ইয়াত কোনো ধৰণৰ কৰ্ম সংস্থাপনৰ কোনো ব্যৱস্থাৰ কথা কোৱা নাই বৰং কেৱল আৰু কেৱল ইয়াত কেৱল হিতাধিকাৰী আঁচনিৰ কথা কোৱা হৈছে হিতাধিকাৰী আঁচনি তাৰ বাহিৰে একো নাই তাৰপাছত অসমখনক যদি সঁচাকৈ উন্নত কৰিব লাগে তেতিয়াহ'লে চাৰি নম্বৰ কামটো হ'ব লাগে পৰ্যটনৰ বিকাশ ইয়াত পৰ্যটনৰ কাৰণে বিকাশৰ কাৰণে এক টকা ক'ৰবাত আপোনালোকে দিয়া দেখিলেনে টুৰিষ্ট ষ্টেট হিচাপে অসমক বিকশিত কৰিবৰ কাৰণে ইয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে ইয়াৰ নতুন ক্ষেত্ৰ উদ্ভাৱনৰ কাৰণে কিবা এটা আঁচনি আপুনি ইয়াত দেখা দিয়া দেখিলেনে নাই ইয়াত কোনো ধৰণৰ ইন'ভেশ্যন নাই তাৰপাছত অসমৰ যদি অৰ্থনীতিৰ বিকাশ কৰিব লাগে তেতিয়াহ'লে দক্ষিণ পূব এছিয়াৰ দুৱাৰমুখৰূপে আমাৰ ভূটানৰ লগত ব্যৱসায় বাংলাদেশৰ লগত ব্যৱসায় ম্যানমাৰৰ লগত ব্যৱসায় চীনৰ লগত ব্যৱসায় ওচৰ পাজৰৰ ৰাষ্ট্ৰবিলাকৰ লগত ব্যৱসায় বাউণ্ডেৰী যিটো বিজনেছ থাকে আমাৰ সীমান্ত ব্যৱসায় সেই সীমান্ত ব্যৱসায় বৃদ্ধি কৰিবৰ কাৰণে নেপালৰ লগত ব্যৱসায় এইবিলাক বৃদ্ধি কৰিবৰ কাৰণে কিবা কিবি স্কীম থাকিব লাগে তাৰ কাৰণে দূৰদৰ্শী আঁচনি থাকিব লাগিছিলে ক'ৰবাত আছে নেকি ইয়াতে ক'তো একো নাই এই এই ডেফিনেটলি এই যিখন বাজেট মোৰ জীৱনত দেখা আটাইতকৈ গতানুগতি আটাইতকৈ বৈচিত্ৰশীল আটাইতকৈ হিতাধিকাৰীক আটাইতকৈ বেছি হিতাধিকাৰীক আটাইতকৈ বেছিকৈ হিতাধিকাৰীক ধন দিয়া আৰু ধৰ্মীয় প্ৰতিষ্ঠান আৰু ধৰ্মীয় কাম কাজক উৎসাহিত কৰা বাজেটৰ বাহিৰা আন একো নাই বিজেপিত